হেল্ল' বন্ধুসকল, নমস্কাৰ। মই দীপাংকৰ বৰা, আপুনি চাই আছে ক্ৰিয়েটিভ মাইণ্ড আছাম। বন্ধু, আজি মোৰ এই ভিডিঅ'টো যিসকল ছাত্ৰ ছাত্ৰী আছে, যিসকলে পঢ়ি আছে, স্পেচিয়েলি তেওঁলোকৰ কাৰণে। আপুনি যদি এজন পঢ়ি থকা ছাত্ৰ বা ছাত্ৰী, তেতিয়াহ'লে এই ভিডিঅ'টো এবাৰ চালে আপোনাৰ অকণমান হ'লেও কিবা এটা পাব বুলি ভাবিছোঁ। যদি আপুনি পঢ়ি থকা নাই বা ছাত্ৰ ছাত্ৰী নহয়, হ'লেও আপুনি যদি এই ভিডিঅ'টো চায়, তেতিয়াহ'লে যদি ভাল লাগে আপোনাৰ ভিডিঅ'টো, তেতিয়াহ'লে আপোনাৰ ঘৰুৱা কোনোবা যদি আছে পঢ়ি থকা ল'ৰা ছোৱালী, তেওঁলোকক এবাৰমান দেখাব, যদি ভাল লাগে দেখুৱাব বুলি আশা কৰিছোঁ। আপুনি যিহেতু পঢ়ি আছে, মই আপোনাক এটা প্ৰশ্ন সুধিব বিচাৰিছোঁ, আপুনি কিয় পঢ়িছে? তেনেকৈ আপুনি মোক ক'ব নালাগে, আপুনি এবাৰ নিজকে নিজে কওকচোন কিয় পঢ়িছে। বহুতে কয় পঢ়িলে ভাল মানুহ হয়, সেইটো সঁচা কথা। পঢ়িলে, পঢ়ি শুনি ভালকৈ পঢ়িলে চাকৰি পোৱাৰ বা চাকৰি পাব পাৰি বা পাব, এনেকুৱা পাব পাৰি বা পাব বা পাবও পাৰোঁ, এনেকুৱা ধাৰণা লৈ পঢ়া ল'ৰা ছোৱালী সাধাৰণতে বেছি পোৱা যায়। মই ভাবোঁ আপুনি যদি এটা তেনেকুৱা এটা ধাৰণা লৈছে, ভালকৈ পঢ়িলে হয়তো চাকৰি এটা পালে মোৰ লাইফটো ভাল হ'ব ছেটেল হ'ব, আপুনি যদি ভালকৈ পঢ়িছে, তেতিয়াহ'লে মই ভাবোঁ আপুনি চাকৰি পোৱাটো যদি শব্দটো কিয় লগাইছে। আপুনি যদি কোনো এটা লক্ষ্য বা এটা কোনো এইম লৈ পঢ়া নাই, মই ভাবোঁ তেতিয়াহ'লে আপুনি এখন নদীত, এখন নাৱত বঠা নাইকিয়া নাৱত যেনেকৈ কি কয় নিজকে এৰি দিয়া যিটো ছিষ্টেম হয়, আপুনিও সেইটোৱে কৰি আছে। আপুনি বহুত ভুল কৰিছে যদি আপুনি সন্মুখত এটা লক্ষ্য লৈ পেলাই যদি পঢ়া নাই, কিজানি চাকৰি এটা পাওঁ বা কিজানি কিবা এটা পাওঁ, এনেকুৱা এটা ধাৰণা লৈ যদি পঢ়িছে, মই ভাবোঁ আপুনি পঢ়ি ইমান এটা কামত নিদিব। জ্ঞানী হ'বলৈ অকল পঢ়িয়ে যে জ্ঞানী হ'ব পাৰে এনেকুৱা কোনো কথা নাই, পঢ়িব লাগে নালাগে বুলিও নকওঁ, কিন্তু আপুনি যিহেতু পঢ়িছেই অলৰেডি, মই ভাবোঁ আপুনি এটা সন্মুখত এটা লক্ষ্য ৰাখি পেলাই পঢ়ক। তেতিয়া কি হয়, এটা মই উদাহৰণ দি অকণমান বুজাবলৈ চেষ্টা কৰিছোঁ। ধৰি লওক এতিয়া ঠাণ্ডা দিন আহিছে, আপোনাক এটা জেকেট লাগে, আপুনি আজি ঘৰৰ পৰা জেকেট এটা কিনিবলৈ পইচা 3,000-2,000 কিবা এটা লৈ যেনিবা জেকেট আনিবলৈ দোকানলৈ বা বজাৰলৈ গৈছে, এনেই একো নাই, পইচা লৈ জেকেট আনিবলৈ দোকানলৈ গৈছে, কিন্তু আপুনি এই যিটো ৰাস্তা আপুনি ঘৰৰ পৰা দোকানলৈ যাওঁতে যিমান দূৰ ৰাস্তা যাব, আপুনি এটা কথা মন কৰিব, আপুনি সেই ৰাস্তাটো যিমানখিনি জেকেট পিন্ধা মানুহ পায়, আপোনাৰ অট'মেটিক তালৈ চকু যাব বা অট'মেটিক এটা ধান্দা এটা আহিব, জেকেটটো এনেকুৱা, মই এনেকুৱা এটা কিনিম, এনেকুৱা এনেকুৱা, ভাল বেয়া ভাল বেয়া, এইবিলাক মানে আপুনি প্ৰকৃততে যিটো বিচাৰে, আপোনাৰ মনটোৱে যিটো বিচাৰে, আপোনাৰ ছিক্স চেন্সে সেই বস্তুবিলাক অট'মেটিক কেপচাৰ কৰে, এটা ছিগনেল দিয়ে, অ' মই এই বস্তুটো বিচাৰিছিলোঁ, এইটো ইয়াতে দেখিছোঁ, এইটো এনেকুৱা, এইটো ভাল, এইটো বেয়া। আপুনি সেইটো লক্ষ্য কৰে নে নকৰে নাজানো, কিন্তু কৰি চাবচোন। আপুনি আজি চুলি কাটিবলৈ যাওক ৰাস্তাত, চুলি কটা ডিজাইন ডিজাইন চাই যাওক, আপোনাৰ অট'মেটিক মনলৈ আহিব, এইটো এনেকুৱা চুলি কাটিছে, মই এনেকৈ কাটিম, মই এনেকৈ কাটিম। সেই পঢ়াৰ ক্ষেত্ৰতো তেনেকুৱা, আপুনি যদি এটা লক্ষ্য ৰাখে, তেতিয়াহ'লে আপুনি আপোনাৰ জীৱনটোত সেই বস্তু লক্ষ্যটোৰ লগত ৰিলেটেড যিকোনো বস্তু যদি আপুনি পাই যায়, তেতিয়াহ'লে আপোনাৰ ছিক্স চেন্সে এটা ছিগনেল আপোনাক দিব, আপুনি পাই যাব, মই এইটো হ'ব বিচাৰিছোঁ, এই মানুহজনো এইটোৱে দেখোন, এওঁ কেনেকৈ হৈছিলে, এনেকুৱা কিছুমান ৰিলেটেড বস্তু কিছুমান আপোনাৰ মনলৈ যেতিয়া পায় আপুনি, তেতিয়া আপুনি অনুভৱ কৰিব বা সেই বস্তুবিলাক বুজি উঠাত সহজ হ'ব। যদি আপুনি ভাবে পঢ়ি যাওঁ, ভালকৈ পঢ়িলে হয়তো চাকৰি এটা পাব পাৰিম, তেতিয়াহ'লে আপুনি হাজাৰটা আপোনাৰ লাইফত যি বস্তু পালেও আপোনাৰ কোনো আপোনাৰ ধাৰণা নাহে, কাৰণ আপুনি সেইটো বিচৰাই নাই কিজানি, আপোনাৰ মনটোৱে বা আপোনাৰ ছিক্স চেন্সে নাজানে কোনটো বস্তু আপুনি বিচাৰিছে। যদি আপুনি প্ৰবল বিশ্বাসেৰে ভাবে বা নিজকে ধাৰণা তাৰ লক্ষ্য লয়, মই এইটো যেনেকৈ হ'লেও এইটো বস্তু পাবই লাগিব, তেতিয়াহ'লে সেই বস্তুটোৰ লগত ৰিলেটেড যি বস্তু আপুনি সমাজত পাই যায়, ব্যৱস্থাবোৰত পাই যায়, তেতিয়াহ'লে আপুনি অট'মেটিক এটা চকু যাব বা সেই বস্তুটো দেখাৰ লগে লগে আপোনাৰ এটা ধাৰণা আহিব, মই এইটো বিচাৰিছিলোঁ, এইটো এনেকুৱা, এইটো কেনেকুৱা চাওঁচোন। বা আপুনি এজন টিচাৰ হ'ব বিচাৰিছে, টিচাৰ হ'বলৈ যাওঁতে যদি আপুনি কি কি ষ্টেপ লাগে সেই বস্তুকেইটা যদি আপুনি য'তে ত'তে পায়, তেতিয়াহ'লে তালে অট'মেটিক আপোনাৰ মনটো যাব বা ধাৰণাটো যাব। আপোনাক যদি কয় আপুনি ইয়াৰ পৰা মুম্বাইলৈ গ'লে আপুনি এটা ভাল কিবা এটা পাব, কি পাব ক'ত পাব কোনেও নকয়, আপুনি তেতিয়া কি কৰিব লাগিব, মুম্বাইলৈ যাব লাগিব। আপুনি মুম্বাইলৈ গ'ল, প্ৰথমতে গ'ল এৰোপ্লেন ফ্লাইটত গ'ল,
টিকেট কাটিবলৈ তেতিয়া ফ্লাইটৰ এয়াৰপৰ্টত গৈ গম পালে টিকেটটো আগতীয়াকৈ কাটিব লাগিব। ঘূৰি আহিলে আকৌ টিকেট কাটিলে, আকৌ গ'ল, আকৌ মুম্বাইত গ'ল, তাৰপৰা গ'ল ৰুম বিচাৰিলে, অলপ দিন থাকিবলৈ ৰুম বিচাৰিলে, তাৰপৰা আপুনিতো নাজানে ক'ত কি পাম, আকৌ সেইবিলাক বিচাৰিবলৈ আৰম্ভ কৰিলে। কিন্তু তেনেকৈ নগৈ আপুনি যদি আগতীয়াকৈ গোটেই বস্তুটো জানি যায়, মই মুম্বাইত যাম, আমুকত থাকিম, আমুকত গৈ আমুকক লগ কৰি, আমুকক লগ কৰি পেলাই আমুকত আমুকটো বস্তু পাম, এই গোটেই ষ্টেপখিনি যদি আপুনি আগতীয়াকৈ জানি যায়, তেতিয়াহ'লে আপুনি সেই বস্তুটোত পাবলৈ বেছি টাইম নালাগিব বা সহজ হ'ব। সেই পঢ়াৰ ক্ষেত্ৰতো তেনেকুৱাই, আপুনি যদি নিৰ্দিষ্ট কিবা এটা ছিলেক্ট কৰি পেলাই মই এইটো হমেই বুলি যদি পঢ়ে, তেতিয়াহ'লে সেই বস্তুটো হ'বলৈ যাওঁতে আপুনি কোনটো ৰাস্তাইদি কেনেকৈ যাব লাগে এই বস্তুখিনি আপুনি আগতীয়াকৈ জানিব পাৰিব, তেতিয়া আপুনি অকণমান সুবিধা পাব, আপোনাৰ পঢ়াৰ লাইফটোত অকণমান ধাৰণাটো বেছি যাব। এনেকুৱা কোনো লক্ষ্য নোহোৱাকৈ পঢ়াৰ কাৰণে আপুনি কিছুমান দেখিবলৈ পাব, এম এ পাছ কৰিলে তাৰপিছত আকৌ আহি এল পি স্কুলৰ কাৰণে টিচাৰৰ কাৰণে টেট দিছে, বা তেওঁ জীৱনত বহুত দূৰ আগবাঢ়ি গ'ল পঢ়াৰ ক্ষেত্ৰত, কিন্তু কিবা এটা পাবলৈ আকৌ ঘূৰি আহি পেলাই বেলেগকৈ সোমাইছে বেলেগ এটা ৰাস্তাদি। আপুনি যাতে তেনেকুৱা এটা ছিটুৱেশ্যনত নপৰে, সেইকাৰণে আপুনি কি হ'ব সেই বস্তুটো পঢ়ি থাকোঁতে বা পঢ়ি থকা অৱস্থাতে আপুনি ডিচাইড কৰক মই আমুকটোৱে হ'ম, তেতিয়া অন্ততঃ আপুনি এনেই অযথাকৈ বহুত দূৰ অকাই পকাই ঘূৰিবলগীয়া নহয় পঢ়াৰ ৰাস্তাবিলাকত। এটা নিৰ্দিষ্ট ৰাস্তা ছিলেক্ট কৰক, এইটোদি যাব লাগে, ইয়াত টাৰ্ণিং ল'ব লাগে, বা মই হাই ছেকেণ্ডেৰীলৈকে পঢ়িম, তাৰপৰা আমুকটো লাইনত যাম, আমুকটোত যাম, আমুকটোত যাম আৰু যাম, হাই ছেকেণ্ডেৰী পঢ়িলে, বি এ পঢ়িলে, এম এ পঢ়িলে, তাৰপৰা আপুনি কি কৰিব নাজানে কি কৰিব, আকৌ পি এইচ ডি কৰিবলৈও আপুনি যাবলৈ দিগদাৰ পাইছে, এম এ কৰি পেলাই ডাইৰেক্ট চাকৰি কোনটো পাব, আকৌতো কিবা এটা কৰিবই লাগিব, হয় টেট দিব লাগিব, নহয় ডি এল এড, আমুক তামুক তামুক তামুক, গতিকে এইখিনি নকৰাকৈ যদি আপুনি নিৰ্দিষ্ট এটা ৰাস্তা বিচাৰে, এটা ৰাস্তা বাছে, তেতিয়াহ'লে মই ভাবোঁ আপুনি লক্ষ্যত উপনীত হ'বলৈ অকণমান সহজ হ'ব। গতিকে মই কিবা এটা বুজাবলৈ চেষ্টা কৰিছোঁ, নাজানো আপুনি বুজি পাইছে নে নাই পোৱা, যদি অকণমান হ'লেও যদি বুজি পাইছে মই কি বুজাব বিচাৰিছোঁ, তেতিয়াহ'লে অকণমান কি ক'ম আৰু, বুজিবলৈ চেষ্টা কৰক আৰু নিজে।